Reaction de, reaction de. Oh wow. আমি আজি রাইজ যাম ন বেলা কি গাড়িও এটা কি বস্তু হবে ও কা খাইটা আ বা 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 এ কোন কি ইয়া গাড়ি হে ইয়ে দেখো চুম চুম কি হরে চুম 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 হ্যালো বন্ধুসকল, কি খবর তোমালোকর? আজি এটা নতুন ভিডিও। আজিকালিতো সবেতো বাইক রাইড করে, কিন্তু আমি আজি রাইড করিম চারিচুকীয়া গাড়ি, যত এল্টো মারুতি সুজুকি এইখান গাড়িত আমি আজি রাইড করি। তোমালে চাই থাকার ভিতরও আমি এইখান গাড়িতে রাইড করিম, কি দূর যাও আর কলই যাও দে রাস্তা। আমি যাবলে রেডি হয়েছো আর তোমালে চাই থাকার ভিডিওটা দেই। এই দিবকর দায় সোমালে আর ভিতর আমি আর রাইডের কারণে রেডি আর এটা চলো ও দেখা পাম নহয়। বল বল কিবা কব কই যা কি হরে আমার রাইডর আমার খুড়িও যাব সাগে দেই এইজনী লাকি বাইটা যাব সাগে দে আমার আর এজন যাব আর কইলাটা আমার গাড়ি আর বলক দিয়ে লই পিনে আও যাও আর আমি আর খালি হব বজার বকলে টাউনত আহি গলো আৰু ইয়াৰ পৰা আৰু আমাৰ ৰাইডটো আৰম্ভ হ'ব আৰু তোমালোকে চাই থাকা আৰু হঠাতে বজাৰখিনি দেখি মনত পৰিলে আজি মঙলবাৰ, মঙলবাৰে আমাৰ বকলীয়াত হয় বজাৰ। আৰম্ভ আৰম্ভ পালোহি মই ভিডিঅ' পৰা স্কুলখনলৈ, এইখনে আছিলে মই ভিডিঅ' পৰা স্কুললৈ। বৰ্তমান আমি তেল বি অ' চিত আছোঁ, আহিছোঁ, অলপ তেলৰ প্ৰয়োজন নহয়, অলপ লাইন লাইন লাগি আছে বাৰু। অ' তহঁতে ছোৱালীজনী চাই আছে ন? অঁ দিলে কিমান লাগে সুধিছে, কিমান লাগে সুধিছে? তেলৰ দাম দেখিছে নে একদম একশ একশ এক তেল দিব বাই বাই আৰু আমি যাওঁ আৰু ঘৰে হৈ গ'ল। হে হাম লোক কা কলেজ কাসেন কলেজ এর ফোর লাইন যাব আর বাইপাস ফোর লাইন হড়ব মানে হ্যাঁ কোথার মাঝে মাঝে আর কিমান ধুনীয়া পাহাড় দেখিছানে, একদম পুরা নীলা নীলা সেউজীয়া সেউজীয়া গোটেইখিনি আর মানে গোটেই পাথরের পাহাড় হয়ে আছে, ওপর গছ কেনেকা হয়েছে জানো, একদম মাটি সাটি নাই। হারঘাট তিনিআলি পালোহি আমি আর হারঘাট তিনিআলি হে এই মানে হারঘাট যায় এই সাইডত, হ্যাঁ এই সাইডে হারঘাট যায়। দেখো এইবিলাক কোনোবাই চিনি পায় নেকি, কোনোবাই চিনি পায় যদি কমেন্ট কৰি ক'বচোন কি গাড়ী এইবোৰ। আগতে এনেকুৱা গাড়ী দেখাই নাছিলো, নেদেখা বস্তু দেখি আছো এতিয়া আৰু। কিয় অদ্ভুত গাড়ী হে, দেখো দেখো গেছ নেকি একদম এল পি জি
মানুহ গুটকাই গুটকাই যাব লাগে এইবিলাকৰ লগত যাওঁ দে কিমান টাইম লাগে আৰ্মী গাড়ী বহুত দিনৰ মূৰত দেখা পাইছোঁ এনেকৈ আৰ্মীৰ লাইন লাইন যোৱা ক'ৰবাত যাই চাগে ক'ৰবাত কিবা হৈছে এইবিলাক দেখিছানে পাথৰ ঘৰত পাথৰ কেনেকৈ ৰাখিছে ভগৱানৰ সৃষ্টি চোৱাচোন কেনেকৈ কি বনাই দিয়ে আৰু দেই পৰি আহিলে কোনোবাৰ কাৰ কি হ'ব ঘৰ চৰ ঠিক নাই এয়া আৰু আমাৰ ইয়াত ফ'ৰ লাইন বহি আছে বকলীয়াত মানে বকলীয়া মানে ডিফুত মানে ডিফুলৈকে একেবাৰে আমাৰ কাৰ্বিলৈ ইয়াত হৈ আছে ইয়াৰে একদম আমি আহি আহি পালোহি এতিয়া লাংহীন ব্ৰ লাংহীন পালোহি আমি এইখনে লাংহীন বতৰটো ডাৱৰীয়া বৰষুণ পৰিব চাগে আমাৰ পৰিব না বৰষুণ পুৰা খাটা এয়া চাওক আমাৰ ৰাস্তাই ৰাইড কৰি কৰি ৰাস্তাত ডাঙৰ ডাঙৰ গাড়ী কি ক'বা আৰু ইমান ডাঙৰ ডাঙৰ গাড়ী কেনেকৈ বনায় দেই ৰাস্তাবিলাক চোৱা একদম ফ'ৰ লাইন আছে পূৰা একদম ধুনীয়াকৈ বহাই দিছে ফ'ৰ লাইন এইপিনে আহিব এইপিনে যাব উন্নতি হৈছে আৰু দিয়া আমি পালোহি ডকমকা আমি পালোহি তে এয়া কি গাড়ী আগত এই এখন কিলো ৰখাই দিলে মৰিব খুজিছে চাগে দেই কেজা লাগি আহিছে কি ক'ম আৰু এয়া আমি পালোহি বজাৰ পূৰা ডকমকা গাড়ী চবপিনে গাড়ী গাড়ী গাড়ীয়ে গাড়ী অভাৱ নাই আজিকালি চবপিনে গাড়ী বনোৱা নাই এই অলপ অলপ এয়া ডকমকা এই ডকমকা টাউন বজাৰ আজি বতৰটো বহুত বেয়া আৰু বৰষুণ পৰিলে আৰু চেজ আৰু আমাৰ ফুৰিব অহা ৰখাৰ পিছত আমি আকৌ আৰম্ভ কৰি লওঁ আৰু কিয়নো ক'ব মুখৰ পৰা নোলায়ে একো বাছ ভিডিঅ' কৰি কৰি গৈ থকাই হয় আৰু একো নাই আমাৰ কাৰ্বি আংলঙত আৰু পাহাৰ পাহাৰে দেখিব আৰু চব মানে গ'লে আপুনি পূবত চায় পশ্চিমত চায় উত্তৰত চায় দক্ষিণত চায় পাহাৰ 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 আৰু পাহাৰে আৰু ৰাস্তাও নহয় চিধা ৰাস্তা হ'ল একোৱা বেকুৱা চব আৰু আৰু বৰষুণো পৰিলে সেয়া গাড়ীৰ চিচাত দেখিলে গম পায় কিয় হগা আমাৰ এয়া গছখিনি চোৱাচোন কিমান ধুনীয়া একদম গছ আছে কাৰণে ইমান ধুনীয়া দেখিছে গছখিনি যদি কাটি দিয়ে কেনেকৈ লাগিব চব খালী খালী খুব ভাল লাগে গছ ৰুব গছ থাকিব লাগে গছ থাকিলে চায়ো ভাল লাগে গছচোন ইমান ধুনীয়া মানে কি ক'ম আৰু চাইছোঁ আৰু তাৰ মাজতে ছাবস্ক্ৰাইব কমেণ্ট কৰি দিয়া আৰু সকলোৱে
ভবা নাছিলোঁ এনেকুৱা হ'ব বুলি ডাৱৰীয়া বতৰত আমি ঘূৰিবলৈ আহিছোঁ, বহুত বেয়া লাগিছে, ঠাণ্ডা ঠাণ্ডা লাগিছে, ঠাণ্ডা ঠাণ্ডা বতাহ কম লাগিব বুলি চবেও হাফ চাৰ্টে পিন্ধি আছিলে। এই বৰষুণটো টানিয়ে পৰিছে নেকি ন? আমি সেইদিনা এনেকুৱা হ'লে গম পোৱা নাই, এনেকুৱা বৰষুণ দিছে আহিছোঁ ৰাস্তাত, ৰ'দ দিলে একেবাৰে গা চা পুৰি অহা নিচিনা লাগিলে। বৰষুণবিলাক জোখতকৈ অভাৰ বেছিয়ে হৈ গ'ল আৰু। কি হ'ব এতিয়া কথা ভাবিছিল না আজি বৰষুণ দিব হৈ গ'ল আৰু। বাস ভিউবোৰ চাই যোৱাৰ একদম ধুনীয়াকৈ একদম বহি পিনে ভিউবোৰ, পাহাৰ খালি পাহাৰ, পাহাৰৰ বাহিৰে আৰু ইয়াৰ দিশো দেখা নহ'ব আৰু, পাহাৰ ৱাটাৰফল এইবোৰেই, কাৰ্বি আংলঙৰ এইবোৰেই আৰু চবতকৈ ফেমাচ। এচোৱা না পাহাৰ একদম পূৰা শিলৰ লগত পাহাৰ, তাৰ ওপৰত গছ গছনি ইমান ধুনীয়া। অলপ ভিতৰৰ পৰা আকৌ ওলালো আৰু, কি খম আৰু, ধাবা মে ৰখি গা কিয়া কিয়া লাগে দেখি। তে আজি বৰষুণৰ বতৰত ঘূৰি কেনেকৈ লাগিছে বাৰু? হা মজা মজা, পুৰা ঠাণ্ডা ঠাণ্ডা ফিলিং, ঠাণ্ডা ঠাণ্ডা ফিলিং দে তেৰিকা। কি হ'ল আবেলক কিবা এটা ল'ম বুলি ভাবিছিলোঁ আৰু, নলওঁ আৰু নাই আৰু বোলে, তে আকৌ যাওঁগৈ আৰু ঘূৰি ঘূৰি। এইকেইটা নকিটা কি কিবা ক'ব লাগে আৰু, ভাল লাগিছে আজি ঘূৰি পিনি, কি মজা লাগিছে, এফালে পাহাৰ দেখাব পাৰোঁ, দেখাই দিয়া হয় নি। তাত কিমান ধুনীয়া, আমি ঘূৰিলোঁ আৰু চাৰিচুকীয়া ৰাইডৰ পৰা যে হাজিৰ পিন্ধতো ইমানতে সমাপ্ত আৰু দেই, বাই বাই কৈ দেখো, হয়।